এই যে মূৰত টুপি পিন্ধনত কুৰ্তা পায়জামা দেখিছে এইসকল লোকৰ এতিয়া শেষ ভৰসা হৈছে আল্লাহ। আল্লাহৰ ওচৰত এনেদৰে এইসকল লোকে নদীৰ পাৰত থিয় হৈ দোৱা মাগিছে। গৰাখহনীয়া প্ৰতিৰোধৰ বাবে চৰকাৰ জনপ্ৰতিনিধিৰ আশা বাদ দি আল্লাহৰ ওচৰত কৰুণভাৱে অঞ্চলটোৰ ৰাইজে সমূহীয়াভাৱে কান্দি কান্দি এইদৰে কৰে প্ৰাৰ্থনা। আৰু এই দৃশ্য হৈছে চেঙা সমষ্টিৰ অন্তৰ্গত প্ৰায় 150 বছৰ পুৰণি এখন গাঁও মহচুৰা গাঁৱৰ। বিগত কেইটা বছৰ ধৰি হোৱা গৰাখহনীয়াত এফালৰ পৰা খহাই নিছে ঘৰ দুৱাৰ, মাটি ভেটি, শ বিঘা কৃষিভূমি। নদীৰ বুকুত বিলীন হৈছে চৰকাৰী বেচৰকাৰী অনুষ্ঠান প্ৰতিষ্ঠান, গৃহহীন হৈছে শ পৰিয়াল। বৰ্তমানো অঘৰী জীৱন কটাইছে বহু গৃহহীন পৰিয়ালে। আমাৰ ইয়াৰ জনপ্ৰতিনিধিসকলে কোনো গুৰুত্ব দিয়া নাই, তেনেকুৱা চৰকাৰৰ কোনো ব্যৱস্থা লোৱা নাই। গতিকে আমি ৰাইজে মিলি আমাৰ এইখন হাফিজে মাদ্ৰাছাৰ শিক্ষক ছাত্ৰসকলে আহি আল্লাহৰ ওচৰত মাজত কৰিছোঁ যাতে আমাৰ এই স্কুলৰ পৰা ৰক্ষা কৰে। আৰু আপোনাৰ দ্বাৰা চৰকাৰ তথা জনপ্ৰতিনিধিসকলক অৱগত কৰাব বিচাৰিছোঁ যে অতি সোনকালে আমাৰ এই বৰপেটা ডিষ্ট্ৰিক্টৰ মহাচুৰা গাঁৱত যিখন নদী গৰাখহনীয়াৰ কবলত পৰি আছে, ইতিমধ্যে আমাৰ শ শ হেক্টৰভূমি নদী গা গৈছে আৰু 4,500 শতাধিক মানুহ অগৰি জীৱন যাপন কৰিব লগা হৈছে। গতিকে চৰকাৰৰ প্ৰতিনিধিসকলে যাতে আহি আমাক এই মহাচুৰা গাঁৱৰ গৰাখহনীয়া ব্যক্তিসকলক সহায়ৰ হাত আগবঢ়ায় আৰু অতি সোনকালে এই নদীৰ প্ৰদৰ্শনটো কাম আৰম্ভ কৰে। চৰকাৰক কি আহ্বান জনাব? চৰকাৰক, চৰকাৰ আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক তথা জলসিঞ্চন বিভাগৰ মন্ত্ৰী বিজয় হাজৰিকা ডাঙৰীয়াক আমি আপোনাৰ মাধ্যমে জনাব বিচাৰিছোঁ যাতে অতি সোনকালে এই মহাচুৰা গাঁৱক গৰাখহনীৰ পৰা ৰক্ষা কৰে, এটা জিঅ' বিভাগৰ প্ৰডাকশ্যন দিয়ে। গাঁওখন কমেও 150 বছৰ পুৰণি গাঁও। এই গাঁওখনৰ গৰাখহনীয়া গাঁৱৰ আধাখিনি ঘৰ বাৰী পানীৰ তলত ডুব গৈছে। ইয়াতে এই গাঁৱৰে মহচুৰা কাছুমৰা আন্দমাগা বজাৰ, তাতে বহুত শিক্ষা অনুষ্ঠান প্ৰতিষ্ঠান আছিল। এই অনুষ্ঠান প্ৰতিষ্ঠানবিলাকো পানীৰ তলত ডুব গৈছে। আমি চৰকাৰৰ ওচৰত বহুতো কাকতি মিনতি কৰিছোঁ, MLA, তাৰপিছত সাংসদ, তাৰপিছত আৰু এই বিভাগৰ মানুহ, জলসিঞ্চন বিভাগৰ মানুহকো অনুৰোধ বিনোধ কৰিছোঁ। তেওঁলোকে একো ইয়াতে গুৰুত্ব দিয়া নাই। প্ৰটেকশ্যনৰ কাৰণে কোনো বাধা বিঘিনি প্ৰটেকশ্যন কৰা নাই। আমি গাঁৱৰ সকলো ৰাইজে মিলি আৰু আমাৰ কাছুমৰা মহচৰা আন্দামাঙা বজাৰৰ মাদ্ৰাছাৰ ছাত্ৰ ছাত্ৰীসকল আৰু গাঁৱৰ ৰাইজে মিলি আমি আল্লাৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে আল্লাই আমাক এই বিপদৰ পৰা, এই মুচিবতৰ পৰা, গৰাখহনীয়াৰ পৰা যাতে ৰক্ষা হয়, তাৰ কাৰণে আমি আল্লাৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। চৰকাৰ, বিভাগীয় কৰ্তৃপক্ষ আৰু স্থানীয় বিধায়ক, সাংসদক বাৰম্বাৰ আবেদন নিবেদন কৰাৰ সত্ত্বেও গৰাখহনীয়াৰ প্ৰতিৰোধৰ বাবে ন্যূনতম ব্যৱস্থা গ্ৰহণ নকৰাৰো অভিযোগ কৰিছে এইসকল লোকে। ৰাইজৰ গাঁঠিৰ ধন খৰচ কৰি প্ৰতি বছৰে নদী বান্ধিও এক প্ৰকাৰ ব্যৰ্থ হৈছে ৰাইজ, আৰু যাৰ ফলত ৰাইজে উপায়ন্তৰ হৈ এনেদৰে আজিৰ দিনটোত নদীৰ পাৰত একত্ৰিত হৈ অৱশিষ্ট অঞ্চলটো খহনীয়াৰ পৰা ৰক্ষা পাবলৈ আল্লাহৰ ওচৰত কান্দি কান্দি প্ৰাৰ্থনা কৰিছে। এই গ্রামের বয়স হয়েছে, কিন্তু আমার হওয়ার জন্য আমার বছর, আমার বয়সও 74-75 হয়েছে, কিন্তু আমরা জীবনে দেখছিলাম না যে এই মহাজুরা গ্রামের বস্তিবাড়ি ভাঙে। আজ সেই ভাঙার তালে বসে আমরা মহাজুরা গ্রাম যাই, ঐতিহ্যটা নষ্ট হয়ে ফেলাচ্ছে। নগরপাড়ার পৰা সাজ্জাদ কবির, মাই নিউজ নর্থ ইস্ট।